সমগ্ৰ অসমতে এতিয়া চলিছে মৎস্য বিতৰ্ক আৰু যিহেতু নগাঁৱৰ পৰা উজনিলৈ কোনো ধৰণৰ মাছ নপঠোৱাৰ সিদ্ধান্ত লৈছিল নগাঁৱৰ ব্যৱসায়ীসকলে অৱশেষত তেওঁলোকে ক্ষমা খুজিলে যে তেওঁলোকে মাছ উজনিলৈ পঠাব কিন্তু উজনিৰ যিসকল লোক আছে দল সংগঠন আছে তেওঁলোকে মাছ নগাঁৱৰ মাছ গ্ৰহণ নকৰে সেই সময়তেই দৰং ওডালগুৰিৰ যিসকল মীনপালক আছে সেইসকল মীনপালক ওলাই আহিছে যিহেতু তেওঁলোকৰ ইয়াত অত্যাধিক পৰিমাণৰ মাছ উৎপাদন হয় আৰু সেই মাছসমূহ নগাঁৱৰ মাছ যেতিয়াই বজাৰত সোমাই তেওঁলোকৰ অলপ সমস্যাৰ সৃষ্টি হয় যিহেতু এই অঞ্চলত যিসমূহ ৰজাদিনীয়া পুখুৰী আছে সেই পুখুৰীৰ মাছসমূহেই দৰং উদালিকে আৰম্ভ কৰি অসমৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰিব পাৰে যিহেতু সেই সময়ত বিভিন্ন ঠাইলৈ এই দৰং ওডালগুৰিৰ থলুৱা কৃষকৰ মাছ প্ৰেৰণ কৰিব পাৰে সেই সময়ত নগাঁও মাছৰ কোনো প্ৰয়োজন নাই গতিকে এইসকল মীনপালক ওলাই আহিছে তেওঁলোকৰ এটাই কথা যে উজনিলৈ যদি নগাঁৱে মাছ নপঠাই তেওঁলোকৰ যদি প্ৰয়োজন হয় দৰকাৰ হ'লে এইসকল মীনপালকে শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড়লৈ মাছ পঠাব মোৰ লগত কিছু মীনপালক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব যিহেতু নগাঁৱে এটা চেলেঞ্জ দিছিলে মাছ উজনিলৈ নপঠাওঁ আৰু অৱশেষত তেওঁলোকে সেৱা মানি ক্ষমা ভিক্ষা মাগিছে তাৰপিছতো কিন্তু তেওঁলোকৰ মাছ গ্ৰহণ নকৰোঁ বুলি কৈছে এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া কেনেকুৱা অঁ নমস্কাৰ এতিয়া বৰ্তমান আজিৰ তাৰিখত যিটো এটা সদ্য যথেষ্ট বিতৰ্কিত বিষয় নগাঁৱৰ মাছ যদি বিভিন্ন জিলাত নপঠায় তেতিয়াহ'লে সেই জিলাখনে মাছ খাব নাপায় এই কথাটো এটা লজ্জাজনক কথা কোনো এখন পাৰ্টিকুলাৰ ডিষ্ট্ৰিকে সমগ্ৰ অসমত মাছৰ চাহিদা পূৰণ কৰিব নোৱাৰে এই কথা আমি প্ৰত্যাহ্বান দিছোঁ নগাঁৱৰে সম্পূৰ্ণ অসমলৈকে মাছ পথাৰ যিটো চাহিদা পূৰণ কৰাৰ কথা কৈছে সেইটো ভিত্তিহীন কথা বিশেষকৈ আমি দৰং জিলাত অবিহত্তৰ দৰং জিলাৰ ভিতৰত সমগ্ৰ দৰং জিলাৰ ভিতৰতেই এই লখিমপুৰ পুখুৰীক কেন্দ্ৰ কৰিকে কেন্দ্ৰ কৰিয়েই এই অঞ্চলত যথেষ্ট পোন্ধৰ বিছটা ৰাজহুৱা প্ৰায় এশ বিছ বিঘাৰ পৰা ষাঠি বিঘালৈকে পৰিমাণৰ পুখুৰী আছে এই পুখুৰীৰ উৎপাদিত মাছ আমি অবিভক্ত দৰং জিলাকে প্ৰতিদিনত যোগান ধৰি আছোঁ আৰু তাৰ উপৰিও আমাৰ এই অঞ্চলৰ পৰা প্ৰতিদিনে আমাৰ ব্যক্তিগত যিখিনি ফিজ মীন পালক আছে তেওঁলোকৰ দুই বিঘা এক বিঘাৰ যিবিলাক ফিছাৰী আছে সেইবিলাকৰ পৰা পাই মোটামুটি প্ৰতিদিনে চাৰি কুইণ্টেলৰ পৰা চাৰে তিনি কুইণ্টেলৰ মাছ দৈনিক মঙ্গলদৈ বজাৰ বা খাৰ ওদালগুৰি বজাৰলৈকে নি আছে এতিয়া মঙ্গলদৈ বজাৰত পাই মোটামুটি পাঁচ কুইণ্টেল ছয় কুইণ্টেলৰ মাছৰ প্ৰয়োজন সেইখিনি এই অঞ্চলৰ পৰাই গৈ আছে মই এইটো কথা দৰঙৰ লখিমপুৰ অঞ্চলৰ পৰাই গৈ আছে চিপাঝাৰ আছে খাৰ হাজৰিকাপাৰা আছে কলাইগাঁও আছে এই মাছবিলাক পৰ্যাপ্ত পৰিমাণে আৰু গৈ গতিকে এই কাৰোবাৰ মাছ নগাঁৱৰ মাছ নাহিলেই যে আমাৰ এই অঞ্চলত মাছটো চাহিদা পূৰণ নহ'ব এই কথাটো কেতিয়াও নহয় আমি প্ৰত্যাহ্বান জনাইছোঁ আমাৰ উৎপাদিত মাছেই মাছেই আমাৰ দৰঙৰ কাৰণে যথেষ্ট গতিকে নগাঁৱৰ মাছ নহ'লেও আমি চলিব পাৰিম আৰু যদি প্ৰয়োজন হয় আপাৰ আছামৰ মাছটো শিৱসাগৰ লখিমপুৰ তেতিয়াহ'লে যদি প্ৰয়োজন হয় আমি এই লখিমপুৰ অঞ্চল মাছ ৰপ্তানি দিবৰ কাৰণে সেই বজাৰত দিবৰ কাৰণে প্ৰস্তুত আছোঁ আপোনাৰ এই পুখুৰীটোত নহয় যিটো আপোনাৰ লখিমপুৰ মীন মহল আছে ইয়াতে সুৰী পুখুৰী আছে বুঢ়ী নগৰ পুখুৰী আছে অকল আপোনাৰ পুখুৰীটোৰ পৰা বছৰকত যদি আপুনি এবাৰ কৰি মাছ উঠাই কিমান পৰিমাণৰ হয় মোটামুটি আমি বছৰত চাৰিবাৰ হাৰ্ভেষ্টিং কৰোঁ এটা হাৰ্ভেষ্টিঙত পাই মোটামুটি চাৰিশ টন তিনিশ টন মাছ আমি বিক্ৰী কৰিবলৈ সক্ষম হৈছোঁ বৰ্তমান কৰি আছো আমি কম দিনৰ ভিতৰত বা এসপ্তাহৰ ভিতৰত আমি পুনৰ হাৰ্ভেষ্টিং কৰিম তেতিয়া আকৌ পুনৰ হাৰ্ভেষ্টিং কৰাৰ বাবে চাৰি টন বা চল্লিছ টন বা পঞ্চাছ টন বা ডেৰশ টন আমি মাছ বিক্ৰী কৰিবৰ কাৰণে কম দিনৰ ভাৱে উলিয়াই দিব বজাৰত সুবিধা দিছোঁ কিন্তু আমাৰ প্ৰতিদিনে আমাৰ এই পুখুৰীৰ পৰা প্ৰতিদিনে মাছ বিক্ৰী কৰিবৰ কাৰণে সুবিধা এটা থাকিব লাগে কিন্তু এই পুখুৰীটোৰ হাৰ্ভেষ্টিং কৰাত যথেষ্ট অসুবিধা আছে যদি আমি ডাঙৰ পুখুৰী যদি আমাক চৰকাৰে কিছু টেকন'লজি দি আমাক যদি কিছু সহায় সুবিধা দিয়ে তেতিয়া এই পুখুৰীটো আমি প্ৰতিদিনে হাৰ্ভেষ্টিং কৰি দৰঙৰ যিখিনি মাছ চাহিদাহ ওদালগুৰিৰ মাছ সেইখিনি আমি প্ৰতিদিনে দিবৰ কাৰণে ডাঙৰ ডাঙৰ মাছ দৰকাৰৰ কাৰণে আমি সুস্বাদ্য মাছ মাছ দিবৰ কাৰণে সাৰ চাৰি যিটো কৃত্ৰিম খাদ্য আমি বহুত নিদিওঁ নেচাৰেলি আমি যিখিনি ডাঙৰ ডাঙৰ মাছ পায় চাৰি তিনি কিলো চাৰে তিনি কিলো পাঁচ কিলোৰ মাছ আমি পৰ্যাপ্ত পৰিমাণৰ বজাৰত উভয় নদী কৰিবৰ কাৰণে আমি সক্ষম হ'ম যদিহে আমাক চৰকাৰে অকণমান এই ক্ষেত্ৰত যদি আমাক সহায় কৰে তেতিয়াহ'লে আমি নিশ্চয় আমি সুবিধা পাম আৰু এই ক্ষেত্ৰতে মই আগতে পুনৰ কৈছোঁ অসম চৰকাৰে যিটো নগাঁৱৰে যিটো আৰু চেলেঞ্জ দিছে আৰু এবছৰ বা দুবছৰৰ পাছত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মাছ উভৈনদী হোৱাৰ লগতে আমি বাহিৰলৈ মাছ ৰপ্তানি কৰিবলৈ সক্ষম হ'ম এইকাৰণেই অসম চৰকাৰে যিটো এশ ছাব্বিছটা সমষ্টিত অসম অৰ্মি ধৰ্মৰ যিটো ব্যৱস্থা কৰিছে এখন গাঁৱতেই বা চাৰিটা পাঁচটা পুখুৰী খুন্দি তেওঁ অৰ্থনৈতিক বিপ্লৱৰ যিটো সূচনা কৰিব পাৰি পাৰে বিচাৰিছে এইটো চৰকাৰক মই ধন্যবাদ জনাইছোঁ মাতটো আৰু এবছৰ দুবছৰ ৰোৱাৰ পিছতেই সেই পুখুৰীসমূহৰ পৰা উৎপাদিত মাছ আমাৰ অসমত চাহিদা হোৱাৰ লগতে বাহিৰলৈ অন্ধৰ পৰা যিটো মাছ আহে সেইটো বন্ধ কৰিবলৈ সক্ষম হয় আমি বাহিৰলৈও মাছ ৰপ্তানি কৰিবলৈ সক্ষম হ'ম নগাঁৱৰ মাছটো আহিলে আপোনালোকে বেয়া পায় নে ভাল নহয় নহয় এতিয়া কথাটো হ'ল আমি যেনেকৈ ব্ৰইলাৰ ফাৰ্মত পঞ্চল্লিছ দিনৰ ভিতৰত এটা ব্ৰইলাৰ তিনি কেজি চাৰি কৰি ইঞ্জেকশ্যন দি কৰিবলৈ ঠিক তেনেকুৱা নগাঁৱৰ মাছটো আপোনালোকে মিডিয়াত দেখিছে পৰ্যাপ্ত তাকে তাকে সাৰ পেলাই তেওঁলোকে দুমাহৰ ভিতৰত তিনিমাহৰ ভিতৰত মাছখিনি ডাঙৰ কৰিবলৈ চেষ্টা কৰে গতিকে সেই মাছটোৰ অস্বাস্থ্য অস্বাস্থ্যকৰ মাছ আমাৰ এই অঞ্চললৈকে আহি আমাৰ শাৰীৰিকভাৱে অসুস্থ কৰাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটো অসম চৰকাৰৰ জৰিয়তে মিনি বিভাগৰ জৰিয়তে কিন্তু সেই মাছটো বজাৰত বিক্ৰী কৰাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো বন্ধ কৰিব লাগে আপোনালোকে এই পুখুৰীটো যদি প্ৰতিদিনে আপোনালোকে হাৰ্ভেষ্টিং কৰে তেতিয়া এক বছৰ চলাব পাৰিব নিশ্চয় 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 পাৰিম আমি চলাই আছোঁ আমি যদি সুবিধাটো থাকে আমি ডেইলি ইয়াৰ পৰা আমাৰ আমি যিহেতু মাল্টিপল ষ্টকিং মাল্টিপল হাৰ্ভেষ্টিং আমি কৰি আছোঁ আমাৰ বিভিন্ন এই পুখুৰীটো ডাঙৰ পুখুৰীটো থকাৰ লগতে আমাৰ প্ৰায় চাৰি বিঘা পাঁচ বিঘাৰ পুখুৰী আছে আশে পাশে আছে আমাৰ অঞ্চলত আমি কেইডোখৰ মাছবোৰ তাতে জীয়াই থওঁ এই হাৰ্ভেষ্টিং কৰিলোঁ আকৌ দিলোঁ ঠিক তেনেকুৱাকৈ আমি মাল্টিপল ষ্টকিঙত মাল্টিপল ষ্টকিং মাৰি হাৰ্ভেষ্টিং কৰি আছোঁ গতিকে আমাৰ যিটো সুবিধা সেই সুবিধা যদি আমি পাওঁ চৰকাৰৰ পৰা তেতিয়াহ'লে আমি প্ৰতিদিনে মাছ উঠাব পাৰিম কিন্তু সেই সুবিধাটো বৰ্তমান আমাৰ সুবিধাটো হোৱা নাই কি ক'ব নগাঁৱে চেলেঞ্জ দিছিলে তাৰপিছত তেওঁলোকে ক্ষমা খুজিলে তাৰপিছতো কিন্তু শিৱসাগৰবাসীয়ে মাছ নলওঁ বুলি কৈছে বা আপাৰ ওপৰ অঞ্চলৰ মানুহে মাছ নলওঁ বুলি কৈছে কি ক'ব হয় নমস্কাৰ এই প্ৰত্যাহ্বানটো আমি গ্ৰহণ কৰিছোঁ কাৰণ নগাঁৱে মাছ নিদিলেও দৰং অবিভক্ত দৰংবাসীয়ে আপাৰ আচ্ৰমত মাছ দিবৰ কাৰণে আমি সদায় সাজি হৈছোঁ আমাৰ যিহেতু থলুৱা কৃষক হিচাপে মীনপালক হিচাপে প্ৰায় আমাৰ লখিমপুৰ আঞ্চলিক মীনমহল সমিতিৰ এলেকাত প্ৰায় সাত কিলোমিটাৰ এয়াত প্ৰায় চাৰিশৰ পৰা পাঁচশ মীনপালক আমি আছোঁ প্ৰতিদিনেই ইয়াৰ পৰা মঙ্গলদৈ খাৰুপেটীয়া টংলা চিপাঝাৰ হৰিচিঙা বজাৰলৈ প্ৰায় পাঁচৰ পৰা সাত কুইণ্টেল মাছ আমি ডেইলি যিহেতু ইয়াৰ পৰা ছাপ্লাই কৰি আছোঁ গতিকে আমি ইয়াত কোনো মেডিচিন নিদিয়াকৈ সাৰ প্ৰয়োগ নকৰাকৈ নেচাৰেলি আমি মাছ প্ৰডাকশ্যন কৰি আছোঁ আৰু প্ৰতিদিনেই বজাৰত আমি যথেষ্ট পৰিমাণৰ মাছ আমি যোগান ধৰি আছোঁ গতিকে আপাৰাচমত আমিও প্ৰতিদিনে মাছ মাছ দিবৰ কাৰণে আমি সাজু হৈ আছোঁ বিহুৰ সময়ত আপোনালোকে মূলতঃ মাছ মাৰে সেই সময়ত অসমৰ কোন কোন জেগালৈ আপোনালোকৰ মাছ মাৰে নহয় নহয় আমাৰ মাছ শোণিতপুৰ ডিষ্ট্ৰিক্ট কামৰূপ ডিষ্ট্ৰিকৰ গ্ৰাম্য আৰু ৰুৰেল দুখনতে আমি মাছ যোগান ধৰোঁ দৰং ওদালগুৰি প্ৰায় এই মোটামুটি নগাঁৱলৈ আমাৰ মাছ ডাঙৰ মাছ গুচি যায় কাৰণ তাৰ পৰা মানুহ আহি আমাৰ আপাৰা আচমলৈ হ'লেও যাব না আপাৰ আচামৰ আমাৰ মোটামুটি শোণিতপুৰ ডিষ্ট্ৰিকত আমি মাছ যিহেতু ক'ৰৱে বেচিমাৰী বজাৰত এভেইলেবল মাছ আমি দি আছোঁ এইবাৰো আমি এসপ্তাহ পিছত ইয়াৰ পৰা মাছ আমি বিক্ৰী কৰিম সেইবিলাক বজাৰত আমাৰ মাছ উঠিব হয় এটা কথা ক'ব লাগিব যে যে নগাঁৱৰ ব্যৱসায়ীয়ে প্ৰত্যাহ্বান জনাইছিলে এইদৰে আচলতে দৰং ওদালগুৰিত বহুকেইটা মীনপালক গোট আছে তেওঁলোকে আচলতে এইদৰে মীন পালন কৰে তাৰপিছতো কিন্তু নগাঁৱৰ ব্যৱসায়ীয়ে যি প্ৰত্যাহ্বান জনাইছে যে শিৱসাগৰলৈ তেওঁলোকে মাছ নপঠায় বা উজনিলৈ তেওঁলোকে মাছ নপঠায় কিন্তু এইসকল ব্যৱসায়ী এটাই প্ৰত্যাহ্বান জনাইছে যে উজনিলৈ যদি প্ৰয়োজন হয় মাছ এইসকল থলুৱা মীনপালকে প্ৰতিদিনেই পঠাব যিহেতু ইয়াতে দৰং অবিভক্ত দৰং ওদালগুৰি জিলাত বহুকেইটা এনেকুৱা বৃহৎ বৃহৎ পুখুৰী আছে ৰজাদিনীয়া পুখুৰী আছে আৰু সেই পুখুৰীসমূহৰ পৰা তেওঁলোকে প্ৰতিদিনে হাৰ্ভেষ্টিং কৰি তেওঁলোকে মাছ উঠাই আচলতে উজনিলৈ তেওঁলোকে মাছ পঠাৰ ব্যৱস্থা কৰিব কোনো নগাঁৱৰ মাছৰ তেওঁলোকৰ প্ৰয়োজন নাই যিহেতু নগাঁৱত ৰাইজে অভিযোগ কৰিছে যে তাতে অত্যাধিক পৰিমাণৰ ইউৰিয়া সাৰ প্ৰয় তেওঁলোকে প্ৰয়োগ কৰে যাৰ ফলত মাছসমূহ ডাঙৰ হয় আৰু সেই মাছসমূহ আচলতে বৰবিষসমূহ বিভিন্ন স্থানলৈ তেওঁলোকে প্ৰেৰণ কৰে সেই মাছসমূহ গ্ৰহণ নকৰি নগাঁৱৰ মাছ তেওঁলোকে আচলতে কোনো কাৰণত তেওঁলোকে নগাঁৱৰ মাছক প্ৰত্যাহ্বান জনাইছে নগাঁৱৰ মাছৰ কোনো প্ৰয়োজন নাই থলুৱা যিসকল কৃষক যি আচলতে মীনপালক আছে সেই মীনপালকৰ মাছেই যথেষ্ট গতিকে এইসকলে প্ৰত্যাহ্বান জনাই কৈছে যে যদি উজনিলৈ মাছ প্ৰয়োজন হয় তেতিয়াহ'লে ইয়াৰ পৰাই তেওঁলোকে মাছ পঠাব পাৰিব